হয়তো দে লাইফটো বয়াকে গ'ল খাই গেলা কাই টিকটক গেল লাইকি গেল সেইগিলা যোৱাৰ কাৰণে মই বয়া পোৱা নাছিলোঁ কিন্তু এই পাবজিটো হাই পাবজি দে তা এতিয়া মজাটো আছে না একেদিন মই টিকটক কৰান্তে বাপৰে আমি টিকটক নকৰোঁ আমি পাবজি খেলাওঁ বেটা মোক কম ঠাট্টা কৰা নাছলি খাই যাওঁ চিকেন ডিনাৰ মৰে মস্ত হ'ল পাছোঁ পাবজি বন্ধ হয় হে ঈশ্বৰ আমিয়ে ভালদা না আমি কোনবাৰ দিনা টিকটক ষ্টাৰ হৈছিলোঁ না আমি পাবজি প্লেয়াৰ হৈছিলোঁ আমি এইগিলাত নাই আমি সকলোৰে পৰা মুক্ত আমি দেশৰ নাগৰিক কালি ৰাতি নিউজটো শুনাৰ পাই তাক লাগি মুখত আকৌ পানীও দিয়া নাই ভাই তামাম বেয়া লাগছি আই টিকটক বন্ধ হওঁতে মোৰো এনে অৱস্থা আছিলে ভাত চাত আকৌ এখন আছিলোঁ এতিয়া স্নেক ভিডিঅ' আছিল নহয় এতিয়া আৰু মই হিৰ হৈ গৈছোঁ তোৰ দিন ঘূৰি গ'ল দেই তোৰ স্নেক ভিডিঅ' আহিল এতিয়া মোৰ লাইফটোৱে কি বেয়া হৈ এই লকডাউনৰ গেলা ঘৰতে আছিলোঁ পাবজি আছিল কাৰণে দিন ৰাতি বঢ়িয়াকৈ গুচি গৈছিল এতিয়া স্কুলো খুলিব হ'ল এফালে পাবজি গেল জীৱন বৰবাদ হৈ গেল আৰু মোৰ এই চলি তহঁতে কিনো এইগিলা পাবজি টিকটক এইগিলা বকি চাই পাবজি বন্ধ হ'লে আৰু ভাত নাখা হৰি হৰি তহঁতেও আৰ তই হেলচনা কি জানবি তই এইগিলা তই গাঁতত সোমাই থকা বাহিৰে কিবা জানা নেকি আমিহে জানিছোঁ আমাৰ জীৱন কি হৈছিল পাবজিটো কিয় বন্ধ কৰিব লাগে এইগেলা পাবজিটো চিনৰ নাছিল চিনৰ হ'লে বন্ধ কৰ এইগিলাত আমি একো নকওঁ এই শুন পাবজি জন্ম নাই উত্তৰ কোৰিয়াতে হৈছিল জানা না কিন্তু তাহাঁতেও কিজানি ডাঙৰ দীঘল কৰিব নোৱাৰিলে বোধহয় পাবজি কাকলাই সেইকাৰণে চাইনাৰ লগত কিবা কিনা বেচা কৰিছে নেকি সেনা আনে কিবা পাই ময়ো ভালকৈ নাজানো দেচোন হ'লেও অলপমান শুনছোঁ কি কয় হেলচনা পাবজিও চাইনাৰে নেকি তো এতিয়াতো চাইনাৰ বুলি ক'লেও ভুল নহয় দেই সিহঁতে সেইগিলা আমাৰ দেখি চোৰাংচোৱা পঠাই দিছি আমাৰ দেশৰ ডাটাবোৰ চব এন্দে লৈ যায় গম পা না তাৰমানে মস্ত বুদ্ধি এইগিলা দেশৰ বা হেলচনা তাই ইমান কথা কেনেকৈ জানা আছে কোনে নাজানে এইগিলা কথা চবেই জানে কেৱল তহঁতে দুটাই নাজানা সেইকাৰণে দুখতে ভাত পানী আকৌ এখন নাই পাবজিত দুখ টিকটকত দুখ হয়ো বাহিৰা দেশৰ এই বাহিৰা বস্তুগিলা আহি আমাৰ বাহিৰা চিন্তা বেছিকৈহে বাঢ়িছে দেই নিজৰ দেশৰ কথা চিন্তা কৰিব আমি পাহৰি গৈছোঁ হয় না কৈছোন ময়ো একেই দে টিকটক বন্ধ হওঁতে ময়ো ভাত পানী আকৌ খোৱা নাছিলোঁ এতিয়া ভাবলি যে কেনে লাগি আহে নিজৰ ওপৰতে লাজ লাগে মোৰো দে একো নহয় এতিয়াও সময় আছে নহয় আমাৰ দেশৰ খেলাগিলা খেলা আমাৰ কি ধুনীয়া ধুনীয়া ফুটবল আছে কাবাডী আছে লুডু আছে সঁচা কথাই কৈছে ভাই পাবজি নহওঁতেওতো আমি এনেই দেখা নাছিলোঁ তেতিয়া আকৌ লুকা ভাকু খেলিছিলোঁ বুন্দিয়া খেলা ফুটবল খেলা বঢ়িয়া লাগছিল সেইগিলা খেলেও সেইগিলা পাবজি চাবজি আমাৰ মৰমৰ খেলাগিলা একদম পাহাৰে ভালছি দে এতিয়া মন বেয়া কৰিব নালাগে তই ভাতকেইটা খাই আজি বোলে কয় নে ময়ো ভাতখিনি খাই আজি একদম ফুটবলে খেলাম যা ভাল লাগব যা ময়ো যাওঁ মই ফুটবলটো লৈয়ে আহোঁ ঘৰৰ পৰাই বহুত দিন ফুটবল খেলা নাই না আজি ফুটবল খেলিব লাগিব ময়ো যাওঁ বাপৰে বাপ ইও চলি কিন্তু খুতুৰ মুতুৰ হ'ব পাৰে দেই বহুত কথাই জানে বহুত কথাই শিকিলোঁ আজি আৰু বাৰাই বাহিৰা বস্তু দুদিন আছে গুচি গ'ল এতিয়া আৰু এইগিলা মন চন বেয়া নকৰোঁ দেই পাবজি চাবজিক লৈ ময়ো ভাতকেইটা খাই আহোঁ কৈ